নমস্কাৰ সকলোকে, মই ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই বিশেষ ভিডিঅ' এটালৈ আপোনালোকৰ মাজত আহিছোঁ। এইটো হৈছে চিম্পল মেকআপ। সকলোৱে মই কৈ আছোঁ যে চিম্পল মেকআপৰ ওপৰত ভিডিঅ' দিব লাগে, সেইকাৰণে মই বনালোঁ চিম্পল মেকআপৰ ওপৰত ভিডিঅ' দিম। এই ভিডিঅ'টো কম সময়ৰ ভিতৰত কেনেকৈ মেকআপ কৰিব পাৰি সেইটো দিম। এইটো মেকআপ ফিজ স্কুল কলেজ বা ফুৰিব গ'লে এনেকৈ লগাব পাৰি। আপোনালোকে ভিডিঅ'টো সেইবিলাকে চাই থাকিব। মই আজি মেকআপটো ওলাই দেখাম চিচি ক্ৰীমৰ দ্বাৰা, লেকমি চিচি ক্ৰীম, এইটোৰ পৰা দি কেনেকৈ ইউজ কৰিব লাগে সকলোবোৰ আপোনালোকক দেখাম। আপোনালোকে ভিডিঅ'টো সেইবিলাকে থাকিব, চাই থাকিব। ফাৰ্ষ্ট আমি এল'ভেৰা জেল ইউজ কৰিম, দেখিছে নহয়, এল'ভেৰা জেল, পতঞ্জলি এল'ভেৰা জেল। এইটো আমি লগাম, প্ৰাইমাৰৰ কাম কৰে, আমাক দেখাই থাকিম। ইয়াত অকণমান লৈছোঁ, এইটো প্ৰাইমাৰ কাম কৰে এল'ভেৰা জেল। কাণ আৰু গলাটো লগাব লাগে, নহ'লে মুখত মেকআপ কৰিলে আমাৰ সেইখিনি ঠাইত মেকআপ বেয়া দেখি। এতিয়া মই এইখিনি লগালোঁ, লগাই এতিয়া দুই মিনিটমান ৰাখিম, থাকিব দিম। দুই মিনিটমান একো নলগাওঁ, এতিয়া মই নকৰিম আইব্ৰোৰ কাম কৰিম। আইব্ৰো ধুনীয়াকৈ আঁকি ল'ম অকণমান। মই আইব্ৰোটো আঁকিছোঁ ব্ৰাউন কালাৰেদি, এইটো আপোনালোকক দেখাইছোঁ ব্ৰাউন হয়। বেছিকৈ অঁকা নাই, একেবাৰে চিম্পলকৈ অঁকি লৈছোঁ। আপোনালোকৰ যেনেকৈ ভাল পায়, মই ডাঠ বেছি ভাল নালাগে কাৰণে মই আইব্ৰোটো আঁকি ল'লোঁ। এতিয়া আমি লগাম লেকমি চিচি ক্ৰীম, কেনেকৈ ইউজ কৰোঁ আপোনালোকক মই দেখাই থাকিম। এয়া লেকমি চিচি ক্ৰীম, ঠিক আছে, আমি ইয়াত লৈ লৈছোঁ, দেখিছে, ইয়াত মেকআপ, এইটো মানে চিম্পল মেকআপ বেষ্ট হয়। এতিয়া আমি এইখিনি অকণমান লৈ লওঁ। আমি এইখিনি বিউটি ব্লেণ্ডাৰ দি পেইণ্টিং কৰিম। এয়া আমি বিউটি ব্লেণ্ডাৰত ফাৰ্ষ্ট মই কি কৰিছোঁ, পানী তিয়াই লৈ পূৰা আঁকি লৈছোঁ যেন পানী ইয়াত নাথাকে, তেতিয়া আমাৰ মানে ব্লেণ্ডিং কৰাত মানে ভাল হয়। মানে আমি ব্লেণ্ডিং কৰিম, ব্লেণ্ডিং হ'লে টপটপকৈ এনেকৈ কৰিব যে এনেকৈ এনেকৈ নিদিব, সেইটো মানে মেকআপটো বহুত বেয়া হৈ যায়।
ব্লেণ্ডিংটো বেছি টাইম কৰিব তেতিয়া মানে ভাল হয়, স্কিনৰ লগত ধুনীয়াকৈ মিলি যায়। নহ'লে মানে বেয়া দেখা হয়। মই ডিঙিটো লগাই লৈছোঁ, আমি আঙুলিৰে লগাব পাৰোঁ, কিন্তু বিউটি ব্লেণ্ডাৰটো ধুনীয়াকৈ মানে ফিনিচিং কৰিয়া হয়, সেইকাৰণে মই বিউটি ব্লেণ্ডাৰে কৰিছোঁ। কম সময়ৰ ভিতৰতে আপুনি এনেকৈ এনেকৈ মেকআপ কৰিব পাৰে আৰু। দেখিছে মই ধুনীয়াকৈ ব্লেণ্ডিং হৈ গৈছে। আপোনাৰ ক'ৰবাত যদি লগা চেন পায় তেতিয়াহ'লে লগাই দিব। দেখিছে মই ধুনীয়াকৈ হৈ গৈছে মেকআপ। এতিয়া আমি কি কৰিম, ইয়াৰ পৰা লেকমি পাউডাৰ ইউজ কৰিম। চিম্পল হয়, প্ৰায় হৈ গৈছে। এতিয়া মই লগাম আইলাইনাৰ লেকমি। মই একদম চিম্পলকৈ লগাইছোঁ, আপোনালোকে তলতো লগাব পাৰে, কিন্তু মই তলত নলগাওঁ, ভাল নাপাওঁ। আৰু এতিয়া লগাম লিপষ্টিক, মেট লিপষ্টিক। এইবাৰ লগা সংস্কাৰ।
നമസ്കാരം. এতিয়া মোৰ মেকআপ ভাল হৈছে, একেবাৰে চিম্পল মেকআপ। কেনেকুৱা হৈছে আপোনালোকে কমেণ্ট বক্সত জনাব। আপোনালোকে একেবাৰে চিম্পল মেকআপ এটা মই দেখাইছোঁ। আপোনালোকে মেকআপ মুখত কৰিলে গণতৰ তিনি কাণত কৰিব, আমাৰ হেৰি হৈ যায়। এইটো চব মেকআপ একেবাৰে চিম্পল, আপোনালোকে শ্বেয়াৰ কৰিলোঁ। যদি মোৰ ভিডিঅ'টো চাই ভাল লাগে তেতিয়াহ'লে লাইক কৰিব আৰু কিবা কথা সুধিব লাগে কমেণ্ট বক্সত জনাব। মই নতুন নতুন ভিডিঅ'বিলাক আপোনালোকৰ মাজত আকৌ আহিম। ধন্যবাদ।